প্রবল জনমত খেওমানি বর্ষাশ্রিক মুকলি করে দিবলৈ বাধ্য হয়েছিল সরকার, কিন্তু এতিয়াও জেলত আছে বহু বর্ষাশ্রী। প্রতিভাবান খেলুৱৈ প্ৰণীতা চুতীয়া, নবজ্যোতি আৰু বহুজন এতিয়াও কারাগারত। সোশ্যাল মিডিয়াত তিনিটা শব্দৰ কমেন্ট লিখি গ্রেপ্তার প্ৰণীতা আৰু নবজ্যোতি। প্রবল জনমত, সোশ্যাল মিডিয়া সংবাদ মাধ্যমত ব্যাপক চর্চার পিছত মুকলি আকাশৰ তললৈ আহিছিল বর্ষাশ্রী বুড়াগোহাই। কিন্তু বহু বর্ষাশ্রী এতিয়াও অন্ধকার পুথরিত। ফেসবুকত আলফা স্বাধীনৰ সমৰ্থনত দুটা শব্দ লিখি এতিয়াও জেলত প্ৰতিভাবান খেলুৱৈ প্ৰণীতা চুতীয়া। দুমাহে জেলত আছে মৰাণৰ 23 বছৰীয়া বক্সাৰ। কেইবাবাৰো নিজৰ প্ৰতিভাৰে গৌৰৱ কঢ়িয়াই আনিছে বক্সাৰ প্ৰণীতাই। কিন্তু কাৰাগাৰত এতিয়া অনিশ্চিত জীৱন কটাইছে প্ৰণীতা চুতীয়াই। 7-8 আগষ্টত গুৱাহাটীত প্ৰণীতাৰ আছে গুৰুত্বপূৰ্ণ বক্সিং মেটচ। কারাগারত থাকা বাবে গুরুত্বপূর্ণ ম্যাচের পর বঞ্চিত হব প্ৰণীতা। আমি এটা এবার কলে 18 তারিখে জামিন হব কলে উকিলে। আমি ভাবিছিল 18 তারিখে হব, সেইদিনাখানে কেস দাই দিছিলে, তাৰপিছত সেইদিনা নহল। তাৰপিছত আকৌ আমি এতিয়া 28 তারিখে মাতিলে আমাক গলো, সেইদিনাখন মোৰ ভাগৰ চহী তহী ললে, লৈ পিনি তাৰপিছত এতিয়া এইবাৰ 4 তারিখে আকৌ পেলাইছো বুলি কৈছে সেই খালি। এতিয়া আমি সিমান এটা গম নাপাওঁ এতিয়া তেওঁলোকে কেতিয়া উলিয়াই দিয়ে ছোৱালীজনী। এতিয়া 7-8ত খেল আছে বুলি কৈছে এই মাহত। তাই প্ৰথম বক্সিং খেলিছিলে, তাৰপিছত বক্সিঙৰ পৰা মানে উচুলৈ গ'লগৈ। উচুলৈ গৈ মানে তাৰপিছত স্কে মাৰ্চেলা, কাৰাটি, তাৰপৰা স্কোপিঙো খেলিছিলে, তাৰপিছত আৰু এটা ডেমো খেলিছিলে নেকি। সেই ডেমোটোৱে চাগে চিলখন মানে ৰাজস্থানৰ পৰা জম্বুলৈ ছিলেকশ্যন হৈছিলে। তাই ওলাই অহাটো আমি ভাবিছোঁ সোনকালে গেমখন খেলাবলৈ যাতে দিয়ে চৰকাৰ, সোনকালে মুখ্যমন্ত্ৰীক আবেদন কৰিছোঁ তেওঁ যাতে সোনকালে, তেওঁলোকলৈও দৰখাস্ত দিয়া হৈছে। তাই চাৰ্টিফিকেট হেৰি কৰি পিনি 3 ঠাইলৈ পঠিয়াইছোঁ। তাৰপিছত আৰু SP ছাৰক মই নিজে কথা পাতি থৈ আহিছোঁ, ছাৰে ডকুমেণ্টছখিনি চাই ভাল শিক্ষিত ছোৱালী সোমাই আছে, মই 15 দিনৰ ভিতৰত উলিয়াই দিম বুলি ক'লে। কেৱল প্ৰণীতাই নহয়, যোৰহাটৰ নৱজ্যোতি দাস নামৰ যুৱকজনো এতিয়া জেলত। আলফা সংক্ৰান্তীয় নিউজৰ তলত মন্তব্য কৰিছিল নৱজ্যোতিয়ে, আৰু এই 3টা শব্দৰ কমেণ্ট লিখি দুমাহ ধৰি জেলত নৱজ্যোতি। আনকি এইগৰাকী নৱজ্যোতিয়ে অসম আৰক্ষীত যোগদানৰ বাবে অপ্ৰাণ চেষ্টা অব্যাহত ৰাখিছিল। নৱজ্যোতিক মুক্তি কৰি দিবলৈ চৰকাৰ তথা আৰক্ষীক কাটৰ আহ্বান নৱজ্যোতিৰ পৰিয়ালৰ। বৰ্ষাশ্ৰী মুকলি হ'ল প্ৰণীতাক কেতিয়া? 121 জন আদিবাসীক আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্টৰ অধীনত 2017 চনত ঝাৰখণ্ডত গ্ৰেপ্তাৰ কৰা হৈছিল। 5 বছৰ বন্দিত্ব হতাৰ পিছত প্ৰমাণিত হ'ল ৰাষ্ট্ৰদ্ৰোহী কাৰ্যকলাপত জড়িত নাছিল তেওঁলোক। এতিয়া প্ৰশ্ন হৈছে অসমত ৰাষ্ট্ৰদ্ৰোহী গোচৰত গ্ৰেপ্তাৰ হৈ থকা কাৰাৰুদ্ধসকলো নিৰপৰাধী বুলি প্ৰমাণিত হ'ব নেকি? যদি সেয়াই হয়, জীৱনৰ অমূল্য সময় ধ্বংস কৰাৰ বাবে জবাবদিহি হ'ব কোন? আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্টৰ অধীনত বহু যুৱক যুৱতী এতিয়া জেলত আছে। প্ৰতিভাবান বক্সাৰ প্ৰণীতা চুতীয়াৰ লগতে নৱজ্যোতি দাসৰ মুক্তিৰ দাবী জনাইছে পৰিয়ালৰ লগতে বিভিন্ন দল সংগঠনে। মৰাণৰ পৰা দেৱজিৎ গগৈৰ সৈতে ববিতা গগৈ, ৰিপৰ্ট প্ৰাগ নিউজ, গুৱাহাটী।